কথাটো হসা নে কোনটো কথা তোমাৰ এম বুলে আগতে কোনবা বেলেগ এটাৰ লগত যোৱা এনা দাদা কলিজাত যে ইমান ডাঙৰ কামুৰটা দিব ভবাই নাছিলো জুৰহাট মধ্য গৰু মৰাত মই এজন আদৰ্শ যুৱক বুলি সকলোৱে জানে এই অঞ্চলৰ হৌল আছালি বুলৰ মাগপেকে কি কয় জানে কি ভালকৈ পঢ় ডাঙৰ হৈ এই দীপক কটনিয়ানৰ দৰে হ'ব লাগিব ফুপ জহি মাৰি থাকিব নে লাগে ৰক্ষা মৰা হলে সব গলহেতেন মই আহিছো যেতিয়া মৰাৰ ব্যৱস্থা এটা কৰিব লাগিব মৰাৰ কাৰ বেটা শ্ৰীৰাম খোজুৱাই থাক তোৰ খোজতি এনেকৈ কমাব লাগিব মই যিটো ভাবিছিলো সেইটোৱে হ'ল কি কৰোঁ কি কৰোঁ কৃষ্ণ পালোহিয়েনে হা পালোহিয়ে নেকি পালোহিয়ে এইখিনি কেনেকে পালোহি গমেই নাপালো নহয় আইজৈ তাৰমানে এইটো ঘৰতে মোমাইদ থাকে বাহ থাকি কিন্তু বৰ ভাল লাগিব দেই মোৰো ভাল লাগিব ভাড়া ঘৰলৈ একেবাৰে সৰক নামি অহা যেন লাগিছে সৰক চৰক বাদ দিয়ক কোনটো ঘৰত আছে সেইটো দেখুৱাই দিয়ক বহুত কাম বাকী আছে নহয় নহলে মোৰ মোলৈকে বোলা চাহ খাবা তোমাৰ হাত চাই চাই মই জ্যোতিষ চৰ্চা কৰিম হ'ব ইয়াতে থাকিম যেতিয়া জ্যোতিষ চৰ্চা হৈয়ে থাকিব প্ৰথমে মোৰ আচল কামটো কৰোঁ কোনটো ৰুম সৌটো দৰ্জাখন চোন বন্ধ হৈ আছে নাই নেকি এতিয়া ব'লা নহ'লে মোৰ ৰুমতে বহিবা আইজৈ কেনেকুৱা কৰেছা দিম আকৌ আৰু এটা খুটা আছে ঘৰৰ ভিতৰতে আছে দৰ্জাখন এনেই বন্ধ কৰি থৈছে দেখা নাই তলাটো ওলমি আছে এইবোৰ চব সেই কেপনেচিয়াটোৰ কাম তাক মোৰ জানিবলৈ বাকী নাই আৰু আপুনি যাওক ঐ খুলিছানে নাই ঐ খুলিছানে নাই ঐ কেপনেচিয়া দুৱাৰ খোল ঐ নুখুলো নুখুলো মই দৰ্জা নুখুলো এয়া মোৰ শৰাইঘাটৰ শেষ ৰণ লাগিলে মোৰ নিজৰ প্ৰাণ আহুতি দি দিম তথাপিও নুখুলো এই অনন্ত কোনে দৰ্জাখন ঠকি আছে কোন হ'ব তোমাৰ সেই জগত জননী পতিত পাৱনীজনী আহি পাই গলহি সেই জ্যোতিষীটোৱে লৈ আনিছে তাক মই পলে কেঁচাই কেঁচাই কাটি খাওঁ এই ছোৱালীজনীয়ে তোক কি কৰিব হা তাই ইমান দূৰৰ পৰা আহিছে পইচা খৰচা কৰি তাই বেয়া পাব নহয় পইচাখিনি তাই এনেই যাব অ তাৰ মানে তাইৰ পইচাখিনিহে পইচা মই যে খৰচ কৰি আছো টকাখিনি মানে খোলা কটিৰ তাল ইমান টকা খৰচ কৰি আছো তোমাৰ নামত কোনোবা এদিনাখন কৈ পাইছানে আইঐ পাই ল'ৰাটোৱে মোৰ নামত ইমান গাল টকা খৰচ কৰিছে নিদো মই দৰ্জাখন খুলি নিদো হেৰ তই দৰ্জাখন খুলছো নিদো কৈছো নহয় নুখুলো এই ছোৱালীজনীয়ে তোক কি কৰিব হা আ মই চিনি পাবলৈ বাকী আছে তাইক তাই হাত ঘাটৰ চেগালি ঐ ছোৱালী য'ৰ পৰা আহিছ তালৈ উভতি গুচি যা খুলি নিদো কোনেও খুলি নিদো খুল খুল বুলি কৈছো নহয় অকলে সম্পত্তি খোৱাৰ মতলব হে নোৱাৰিবি এই ভৈৰৱী আহি পালোহিয়ে কংসই যেনেকৈ উগ্ৰসেনক বন্দী কৰি ৰাখিছিল তেনেকৈ বন্দী কৰি ৰাখিব আহিছ হে ঐ ময়ো হে কৃষ্ণৰূপী ভৈৰৱী হে খুল খুল বুলি কৈছো নহয় হেৰা কৃষ্ণ মতাহে আছিলে মাইকী নাছিল নহয় এ মনে মনে থাকক ঐ ঐ কেপনেচিয়া খুল বুলি কৈছো নহয় নহলে কিন্তু মই তোৰ দৰ্জা চৰ্জা ভাঙি দিম খুল বুলি কৈছো নহয় খুল নাপায় তুমি ইমান উগ্ৰ নহবাচোন ছোৱালী মানুহ ইমান উগ্ৰ হলে ভাল নেদেখি নহয় কোমল হ'ব লাগে চাওঁ হাতখনত দুখ পাবা নহয় ৰবা মই মাতি দিছো হে ৰিজমান দৰ্জাখন খুলি দিয়ক অভ্যাগতক এনেকে বিমুখ কৰিব নাপায় নহয় হেৰি শুনিছে মই ৰত্নাকৰ হ'ল দুখী টান কৰ্তা দৰ্জাখন খুল ভগৱানে মংগল কৰিব মাত শুনা তাৰ হেৰি ইমান কোমলকৈ মাতিলে এইজন হে ওলাই অহা ভকত নহয় মই তাক ভালকৈ জানো নহয় এনেকৈ নহব চাওঁ আহক আপুনি ঐ ঐ কুকুৰা পোৱালি খুলিছা নে নাই সত্ৰশ্ৰী হোৱা খুল বুলি কৈছো নহয় তোক যদি মই পাওঁ নহয় একদম পাৰ মুচৰা দি মুচৰিম ঐ খুল খুলিছা নে নাই আই কোন হা কোনে চিয়াল বাখৰ কৰিছে এখন দিশপুৰৰ লাষ্ট গেট পাইছো হ খুলিছা নে নাই ঐ ঐ কি হৈছে কিহৰ ইমান হুলস্থুল ঐ অল্ড আপুনি একো দুই নম্বৰী কৰা নাইতো মানে নকৰিবলগীয়া কিবা কৰা নাইতো নাপায় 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 মোৰ বিষয়ে তেনেকে ক'ব নাপায় মানে ভাবিবও নাপায় এখেত কোন এইজন আকৌ কোন এলেকৰ পেলেক ওলালেহি কথা নাই বতৰা নাই মাজতে সেই নপতা ফুকনটো হৈ ওলাইছেহি যে হেৰি চাওক ভালে ভালে ইয়াৰ পৰা যাওক অলপ দেৰি পাছতে মই ৰণচণ্ডী মূৰ্তি ধাৰণ কৰিম ভৈৰৱী মোৰ নাম
দুর্গার অন্য রূপ হয় নেকি নমস্কার তেনে হলে মই হলু মহিষাসুর এই কিবা বলে নে হেমন্ত হব এতিয়া সিনাকি হবর সময় নাই ইয়াক মই কি করব ডাঙর শিল এটা পোয়া হলে হেৰি কি চাই আছে যাওকচোন ডাঙর শিল এটা আনকগে দরজাখনত মারি ভাঙি পেলাও কি চাই আছে যাওক ও ও কইছো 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 শিল শিল ঐ ঐ শিল ই বেটা স্টোনম্যান উলাইছে শিল মারি মোর দরজাখন ভাঙি দিব আরে এখন আপনার বিয়াত যৌতুকতা না দরজা বলি ভাবছে নাকি একেতে আমার ঘর মালিক আজই বর একেবারে প্রাইম মিনিস্টার উলাইছে হি হেৰি ৰবচোন ৰব ঘৰৰ মালিক মানে এই ঘৰটোৰ মালিক আপুনি যদি ঘৰৰ মালিক হয় তেনেহলে দৰজাখন খুলিবলৈ কওক তাত সোমাই থকাটো মোৰ মুমাই হয় আৰু সেই মৰিবলৈ নধৰাটোৱে ঘৰৰ ভিতৰত ভৰাই থৈছে আচ্ছা তাৰ মানে সেই গৰাকীয়ে এই গৰাকী তুমি অকে মই মাতি দি আছো অকণমান এক্সকিউজ মি থেংক ইউ আৰা ভতিজা আই মই ঘৰৰ মালিকে কৈছো ইমিডিয়েট দৰজা খোলা ভিতৰত যি কৰা কৰিবা কিন্তু এই বাহিৰত এইবিলাক চিঞৰ বাখৰ নহ'ব আই শুনিছানে নাই নহ'লে কিন্তু মই কৈ দিছো দৰজা আই শুনিছানে নাই নহ'লে কিন্তু গোটেই কোপাক মই গল্টা মাৰি ইয়াৰ পৰা উলিয়াই দিম আই ভতিজা দৰজা খোল খোল দৰজা হেৰি নহয় এওঁৰ মাতটো যদিও কৰ্কশ অন্তৰখন বৰ কোমল কোমল হয় হয় কৰ্কশ নহয় তাতে আকৌ বৰ কোমল দীঘলীয়া কোমল বেটা অন্তৰ বিশেষজ্ঞ ওলাইছে আই এই হাত চোৱাতে থাক লোকৰ কোমল অন্তৰত সোমাব নালাগে হে ভগৱান মই বুজি পাইছো তাৰমানে আজি পৰা এইখন ভাড়াঘৰ হৈ নাথাকে আৰু তাৰ কোমল অন্তৰ তৰ এখেতে ঠিকেই কৈছে তাই ইমান দিন হ'ল শ্বিলঙৰ পৰা আহিবলৈ মন কৰা নাই কিয় এটা ফোন কৰি চাওঁ হেল্ল' কোনে কৈছে নহয় মানে এইটোতো পাপৰি নাম্বাৰ কোন লৰাই ধৰিলে হেল্ল' হেল্ল' পাপৰি নহয় জানো ঐ এতিয়া দেখোন বেলেগ কোনোবাই ধৰিছিল কোন হয় কোন লগৰ ল'ৰা লগৰ ল'ৰাটোৱে তোৰ ফোনটো কেনেকৈ ধৰিবলৈ পালে হেল্ল' বাপেৰে ইমান দিন ঘৰলৈ নহাৰ বাবে খং কৰিছে হেল্ল' শুনিছনে নাই হেল্ল' অঁ তই এদিনৰ বাবে আহি যা হেৰি হ'ল আৰু এটা কথা আমি ঘৰটো সলনি কৰিলোঁ নহয় তোক বাপেৰে বাছ ষ্টেণ্ডৰ পৰা লৈ আহিবগৈ আৰে সময় নাই বুলি ক'লে কেনেকৈ হ'ব মুঠতে তই আহি যা হেল্ল' হেল্ল' আৰে ফোনটো কাটি দিলি যে নাই নাই এখেতক মই এবাৰ গৈ আহিবলৈ ক'ব লাগিব কিবা কিবা অঘটন চঘটন ঘটোৱা নাইতো নাই কাইলৈ মই পঠিয়াই দিম এইবোৰ এইবোৰ বেগ আজিৰ পৰা ইয়াত নহ'ব এইবোৰ এইবোৰ বাহিৰত উলিওৱা আজিৰ পৰা কেৱল মোমাই আৰু মোৰ বেগহে ইয়াত থাকিব নহ'ব বুলি ক'লে হ'ব নেকি হা নহ'ব বুলি ক'লে হ'ব এদিনতে আহি ইমান বৰ আপোন হৈ দেখুৱালে নহ'ব ইমান দিনে খুৰা কোনে চাই আছে মই চাই আছো আৰু নগদ চাওঁ
সোতৰ টকা দি ভাড়া দিও আছো আৰু বেগকেইটা ইয়াৰ পৰা লৰচ হ'ব নোৱাৰে। দিছে দিছে দিছে, ই নগদ ঘৰৰ ভাড়া দি আছে আৰু মিছা কথা ক'লে কি হ'ব, ই খুৱাইছেও ভাল, বৰ ভাল খুৱাইছে ই মোক। মই যেন সেই ইয়াৰ কথা নেজানোহে। অ মোমাই, ইহে তোমাৰ পৰা পইচা চুৰ কৰি নিনিহে এইবোৰ খৰচ কৰিছে, আজিৰ পৰা তোমাৰ দায়িত্ব মোৰ। মায়ে মোক কৈ পঠিয়াইছে নহয় বোলে মোমায়েক ভালকৈ চাবি, নহলেহে অকৰা পাই ঠগা মানুহ বহুত আছে নহয়। সকলোৱে ঠগিব, এনে নঠগাজনী আহিছে। অ খুৰা, এক কিন্তু একদম বিশ্বাস নকৰিব, এই কোনোবা দিনাখন আপোনাক অকলে পাই হেঁচা মাৰি মাৰি পেলাব। আৰু এনেও ভাগিনবিলাকক বিশ্বাস কৰিব নোৱাৰি। এই কৃষ্ণই কৃষ্ণই কাক মাৰিলে, কংসক, তো কৃষ্ণ কোন হয়, ভাগিনীয়েক। আৰু লাচিতে কাক কাটিলে, মোমায়েকক, লাচিত কোন হয়, ভাগিনীয়েক। বুৰঞ্জীয়ে কৈ কৈছে, কি কলি, বাদ দে তোৰ বুৰঞ্জী। অ মোমাই, মোমাই ঐ, মোক বাৰু তোমাৰ তেনেকুৱা নিচিনা লাগে নেকি হা, তোমাৰ সেই গা বেয়াৰ কথা শুনি মই অলপো ৰোৱা নাই নহয়, একদম চেক কৰি আহিছো, কেনেকৈ যে বিচাৰি পাইছো মইহে জানো, তুমি কিন্তু একদম তাৰ কথা নুশুনিবা দেই। মই কাৰ কথা শুনিম কাৰ কথা নুশুনিম একো বুজিয়ে পোৱা নাই। আৰু শুন, তোক মই এটা কথা কওঁ, মই কিন্তু এটকাও খৰচা কৰিবলৈ নাই, এই থকা খোৱা শোৱা সকলো পইচা কিন্তু নিজে খৰচা কৰিব লাগিব। আইজৈ মোমাইটো, কেনেকুৱাকৈ কথাবোৰ কৈছা। অ মোমাই, মই ইমান মৰমত তোমাৰ ওচৰলৈ আহিছো। মোৰতো একোৱে নাই, কৈছো নহয়, কিয় মাজে মাজে অকণি হয় নহয়। অ সেইটোৱে সেইটোৱে কথা। চাওঁ উলিয়া, কি বস্তু, আৰে বেগত কি আছে এইটো উলিয়া। ঠিক আছে ঠিক আছে, আচ্ছা লেডিজ নে জেন্টছ কওক। আৰে সেইবোৰ নালাগে, লাইচেন্স উলিয়া লাইচেন্স। Have a KitKat. Airtel hol secreto bhabe India's fastest network. Inno Hawkins pressure cooker. Good night advance active plus. Sablonor suraksha etia notun hand washor hoite. Unwanted 21 days garbhanirodhak goli. Annapurna. Ghee is good. Junior Horlicks. Amul the taste of India. Atul Auto. Nerolac suraksha. Wildstone coat. Idea 4G. Pregacam. Pregnancy detection kit. Ab khushkhabri ghar baithe. Indica EG hair color. Mahindra Jito. Himalaya moisturizer. একোতো নাই হোৱা, তেতিয়াহলে দেউতাই কিয় কলে, উহ মিছামিচিকৈ মানুহজনৰ আগত মোক লাজত পেলালে। মানুহজনেতো সঁচাকৈ মোৰ কিবা এটা হোৱা বুলি ভাবি ললে। অ মা, অ মা চোৱাচোন চোৱাচোন মোৰ হাতখনত কিবা হৈছে নেকি। কোনখন হাতত চোৱাচোন, কথা নাই তো, কেলে কৰিছ ন, কি হ'ল। তেতিয়াহ'লে দেউতাই সেই বৰুৱা আংকলজনৰ আগত কি কাৰণে ক'লে মোৰ হাতখনত কিবা হৈছে বুলি, আৰু বোলে কোনোবাই মোক চুলে তেওঁৰ গালৈও বিয়পিব, খুচৰা বেমাৰ। কি দেউতাৰে কৈছে, চাওঁ চাওঁ ভালকে চাওঁ, দেউতাৰে কেলে ক'লে ন, নাই দেখোন একো হোৱা নাইতো। অ জানো দেউতাই কিয় বা ক'লে। অ' দেউতাৰে বৰুৱাৰ স্বভাৱটো জানে যে, সেইকাৰণে সাপু মৰক লাঠিও নাভাঙক সেই বুলি ভাবিছেগে ক'লে কথাটো। সাপ, সাপ ক'ত ওলাল, সাপটো ক'ত ওলোৱা নাই। উহ ৰাম, তই ইমান ডাঙৰ হলি, তই মানে একো কথাই বুজি নাপাও, তই মোৰতো একোৱে নাই, কৈছো নহয়, কিয় মাজে মাজে অকণি হয় নহয়। অ সেইটোৱে সেইটোৱে কথা। আৰা বুঝা, আমাৰ ঘৰটো ভাড়াঘৰ নহয়, আমাৰ ঘৰটো ভাড়াঘৰ নহয়, বাহৰ তল, বাহৰ তল। আৰা বহুত বেয়া বস্তু সোমাইছে। বেয়া বস্তু, কি বেয়া বস্তু। আৰা দস্যুৰাণী ফুলন দেৱী, মুখৰ কি ভাষা, কথা কি মাত। হেৰি কাক ঘৰ ভাড়ালৈ দিছে, যদি আপুনি গমেই পাইছে তেনেকুৱা মানুহক ঘৰ ভাড়ালৈ দিছে কিয়। অহো মই ভাড়া দিয়া নাই, এই যে ৰখেশ্বৰ বাৰঠেঙীয়া, এই ছয়ঠেঙীয়া, এই কিবা বোলে চাৰিঙীয়া, তেওঁৰ ভাগিনীয়েক হয়, বুঢ়াৰ ওচৰলৈ খবৰ ল'ব আহিছে। কি হেৰি, অলপ দিনৰ পিছত অঙহি বঙহি আহি দেখোন ভাড়াঘৰ ভৰ্তি হৈ পৰিব, অন্য মানুহ থাকিবই নোৱাৰিব দেখোন। কি তাৰমানে আমিও থাকিব নোৱাৰিম নেকি। তাকে এইটো আৰা, তাইৰ অত্যাচাৰত তুমি মই আমি সকলো কোনো থাকিব নোৱাৰিম।
এই মানুহবিলাকৰ প্ৰতাপত ভাড়াঘৰখন চলাব নোৱাৰা হৈছে আৰু কৈছো নহয় কিবা এটা হৈছে মানুহবোৰৰ ঐ একো হোৱা নাই তোৰ হাতখন একো হোৱা নাই থ মোক মাতিছে আবে তোকে মাতিছো এফালা কওকচোন মই মানে বেলেগক মতা বুলি ভাবিছিলো বেগত কি আছে অহ কোম্পানী গুচ মই মানে কোম্পানী এটাত চাকৰি কৰোঁ আমাৰ কোম্পানীটো ৱৰ্ল্ডৰ নম্বৰ ওৱান কোম্পানী হয় যদি আপোনালোকে চাব পাৰে মানে মেনছৰ ভাল ভাল বস্তু আছে নাচালেও কথা নাই কাৰণ লেডিজ কিন্তু চাব পাৰে আপোনালোকৰোতো কোনোবা কোনোবা আছে চাগে মই গেৰেণ্টি দি ক'ব পাৰোঁ সৌন্দৰ্য কিন্তু দুগুণে বাঢ়ি যাব চাওঁ উলিয়া কি বস্তু আরে বেগত কি আছে এইটো উলিয়া ঠিক আছে ঠিক আছে আচ্ছা লেডিজ নে জেন্টস কক আরে হেইবোর না লাগে লাইসেন্স উলিয়া লাইসেন্স লাইসেন্স মইতো বাইক গাড়ি লৈ অহা নাই যে লাইসেন্স লগত লৈ আহিম নে আজিকালি খোজকাঢ়িবলৈও লাইসেন্স লাগে বস ঐ ধেমালি নকৰিবি কমেডি কৰিবলৈ আহিছো হা ইয়াত যে ব্যৱসায় কৰিছো তাৰ লাইসেন্স কত পাৰ্মিশ্যন হা মই গুৱাহাটীৰ ল'ৰা এটা হৈ সাধাৰণ চাকৰি এটা কৰিছো তাত আকৌ পাৰ্মিশ্যন কিয় ল'ব লাগে আৰে কি কয় ঐ লোকেল পাৰ্মিশ্যন ইয়াত পাৰ্মিশ্যন নোহোৱাকৈ কোনেও বিজনেছ কৰিব নোৱাৰে অহ লোকেল পাৰ্মিশ্যন মানে মই পাৰ্মিশ্যন কিয় ল'ব লাগে মই মোৰ নাম মুন কাকতি আৰু কাকতিটোতো বিদেশী নহয় বিদেশী নহয় আৰে বিদেশীয়েই যিমান লোকেল নহওক কিয় এইটো অঞ্চলত লোকেল টেক্স নিদিয়াকৈ কোনেও বিজনেছ কৰিব নোৱাৰে লোকেল টেক্স এটা কাম কৰক আপোনালোকে টেক্স অফিচটো মোক ক'ত আছে দেখুৱাই দিয়ক মই টেক্স লাগিলে দি দিওঁ তাতনো কি কথা এই অফিচ আমিয়েই আমাক টেক্স দিব লাগিব বেগটো সৰু 500 দিব লাগিব 500 টকা বলিয়া হৈছে নেকি আৰু মই আপোনালোকক 500 টকা কিয় দিম আপোনালোকতো চৰকাৰী মানুহ নহয় এটা কাম কৰক চৰকাৰী ৰচিদ এখন দিয়ক মই 100 টকা দি থৈ যাওঁ আৰে ই বুজি নাপায় নেকি অ লোকেল টেক্স আমাক দিবই লাগিব বেয়া নাপাব মই আপোনালোকক তেনেকুৱা টেক্স একোৱে নিদিওঁ ঐ তেতিয়াহ'লে ইয়াত কোনো বিজনেছ কৰিব নোৱাৰ ভূত ইয়াৰ পৰা হা নহ'লে কথা বেয়া হৈ যাব কিন্তু কি যা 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 ইয়াত কোনো বস্তু বিক্ৰী কৰা নহয় যা ফুট গৈছো গৈছো হ'ব ময়ো কিন্তু মনে মনে নাথাকো কিন্তু ময়ো সীমাৰ ইপাৰৰ পৰা পিঠিত দাগ লৈ সোমোৱা নাইতো এ যা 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 ফালিবি যা ফালিবই আন্দোলন কৰিবই মোৰ চৌকিটা মুৰি দিওঁতেচোন চিন্তাটো কিবা হে পালেগৈ শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু নাপায় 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 বাৰু ইগিলাচৰ পাছত সিগিলাচ পানী খাইছোহে খাইছো পিয়াহ মৰা নাই বুকুখনো কিবা ধপধপাই আছে কি হৈছে মোৰ ৰূপৰ ভিতৰত থাকিও শান্তি পোৱা নাই চকুকেইটা দিও কিবা কিবি দেখি আছো হে মোৰ প্ৰেচাৰ হ'ল নেকি বাৰু নাই মোৰতো আগতে কোনো প্ৰেচাৰ চেচাৰ নাই কি হৈছে বাৰু আজি এই বুকুখনতো কিবা মৃদু মৃদু বিষ এটা অনুভৱ কৰি আছো নামটো কি আছিল ভৈৰৱী ভ কি ৰাখি আছিল বাৰু তোলা নে মেঘ নে মীন আৰে মোৰ মূৰটো কি হৈছে বাৰু একো কামেই নকৰা হ'ল নহয় মনটো কিবা উদাস উদাস লাগিছে নাই মোৰ অকণমান চৌকিটা মুদি দিলে ভাল লাগিব যেন পাইছোঁ মোৰ চৌকিটা মুৰি দিওঁতেচোন চিন্তাটো কিবা হে পালেগৈ শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু নাপায় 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 এইবোৰ ভাৱ কি ভাৱ আহিছে বাৰু মোৰ মনত নাই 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 নাপায় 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 ৰত্নাকৰ জ্যোতিষীহে নাপায় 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 ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ
পানির বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিগদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি আগবঢ়ালে সুপার বেস্ট মল 33 কেশকালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক ইনো হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার মহিন্দ্রা জিটো হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর